Welcome to my channel. Aru jodi kunuba mor channel at notun hoy tene hole channel to subscribe kori labo aru bell icon to tipi bole na pahoribo. Tene hole ahok video to start koru. So guys, aji ami kotha patim bihur bikhoye. Jehetu bihu ahi ase 14th April bihu hoy. Hei karone moi aji bhabilu olop dress up koru nije korisu. আৰু মানে মই ব্লগটো বনাই লওঁ কাৰণ মোক বাই ব্লগ বনাকে বহুত আমনি কৰি আছে কাৰণে আজি ভাবিলোঁ ব্লগটো বনাই লওঁ আমি সকলোৱে জানো যে বিহু অসমৰ জাতীয় উৎসৱ আৰু এই পবিত্ৰ দিনকেইটাতে আমি ফুৰিবলৈ যাওঁ পিঠা পনাৰ যোগান ধৰো আৰু ঘৰে ঘৰে হুঁচৰি জেং বিহু আদি গাওঁ এতিয়া মই আপোনালোকক কম অসমৰ জাতীয় সাজ পোছাক আ অলংকাৰ আদিৰ বিষয়ে প্ৰথমতে মই কৈছো যে এটো হৈছে জুনবিৰি আৰু এই ইয়াক কয় ঢোলবিৰি আৰু এটা আছে হেতু হৈছে গলপটা হেতু যেহেতু মোৰ ওচৰত নাই আৰু এটো এতিয়া কপৌফুল ফুলাৰ সিজন হয় ফুলিব এতিয়া আৰু লাহেকে কিন্তু আমি নাচোঁতে কপৌফুলটো মৰহি যায় সেইকাৰণে আমি কিনা কপৌফুল ইউজ কৰোঁ আৰু এইটো কিনা হয় এইটো কিনা কপৌফুল আৰু এইটো কিন্তু হোমমেড হয় মোক বায়ে বনাই দিছিলে আৰু আমি এইটো মানে খাৰু পিন্ধো বিশেষ ইয়াক কয় কাম খাৰু এয়া আমি ৰিহা পিন্ধো এইখন কিন্তু বৰ্ণালী পাটৰ ৰিহা হয় আৰু এইখন হৈছে মুগা মেখেলা ওহৰু ফুল ফুল ফুলিয়াছে ওহৰু ফুল চিঙো চিঙো লাগিছে ওহৰু ফুল চিঙিব নোৱাৰি ওহৰু ফুল মনতে যাৰ লাগে তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰিছোঁ মই যিহেতু জেং বিহু গাম আৰু আজি মই প্ৰথম প্ৰেক্টিচ কৰিবলৈ যাম মোৰ যিহেতু দেৰি হৈছে আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু মই আকৌ এবাৰ কৈছোঁ যে যদি কোনোবা মোৰ চেনেলত নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই এনেকুৱাই ভিডিঅ' আপোনালোকলৈ আনি থাকিম ধন্যবাদ